ইতিমধ্যে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে কা বলবৎ কৰিছে আজিৰ দিনটোত গতিকে আমি ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছোঁ আমি কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তক আমি তীব্ৰ গৰিহণা দিছোঁ তীব্ৰ নিন্দা জনাইছোঁ আমাৰ অসম বিৰোধী বা দেশৰ সংবিধান বিৰোধী যি এই কা বলবৎ কৰিছে ইয়াক শীঘ্ৰেই বাতিল কৰিবৰ কাৰণে পুনৰ আমি দাবী জনাইছোঁ আমি অসমবাসী ৰাইজলৈ আমি বিনম্ৰতাৰে নিবেদন জনাইছোঁ যে এই জাতি ধ্বংসী অসমৰ ভাষাৰ প্ৰতি ভাবুকি অহা অসমৰ অৰ্থনৈতিক ৰাজনৈতিক সামাজিক সাংস্কৃতিক সকলো ক্ষেত্ৰত বিৰূপ প্ৰভাৱ পেলাব পৰা এই কা আমি কেতিয়াও মানি নলওঁ ইয়াক আমি কাৰ্যকৰী কৰিবলৈ দিয়া উচিত নহয় আমি পূৰ্বৰ মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই যিধৰণে জাতি মাটি ভেটি সুৰক্ষাৰ কাৰণে কাম কৰিম বুলি প্ৰতিশ্ৰুতি দিছিল আৰু তেওঁৰ এই প্ৰতিশ্ৰুতি বুমেৰাং হ'ল তেওঁ এই দলৰ আজি কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এই জাতি ধ্বংসী কা বলবৎ কৰিছে অসমক ধ্বংস কৰাৰ কাৰণে যি কা বলবৎ কৰিছে ইয়াক প্ৰতিহত কৰিবৰ কাৰণে সমূহ অসমবাসী ৰাইজক আমি গণতান্ত্ৰিক সংগ্ৰাম গঢ়ি তুলিবলৈ আমি আহ্বান জনাইছোঁ অহাকালিলৈ যদি সম্ভৱ হয় আচলতে আমি সকলোৱে আচলতে সৰ্বাত্মক অসহযোগ আচলতে আমি কৰা উচিত আৰু ধাৰাবাহিকভাৱে আমি গণতান্ত্ৰিক সংগ্ৰাম আমি কৰিব লাগিব সকলোকে অসমৰ প্ৰতি দায়বদ্ধ থকা জাতিৰ প্ৰতি জাতিৰ প্ৰতি দায়বদ্ধ থকা আৰু অসম প্ৰেমী জাতিপ্ৰেমী সকলো অসমবাসীৰ ৰাইজক আমি বিনম্ৰতাৰে নিবেদন জনাইছোঁ যাতে যাতে আমি ঐক্যবদ্ধভাৱে এই কাক বলবৎ কৰাত আমি যাতে প্ৰতিহত কৰিব পাৰোঁ আমি গণতান্ত্ৰিক সংগ্ৰাম ধাৰাবাহিকভাৱে যাতে আমি চলাই যাব পাৰোঁ যিহেতু এই ভাৰতৰ সংবিধানে আমাক এই গণতান্ত্ৰিক অধিকাৰ গণতান্ত্ৰিক সংগ্ৰাম কৰিবৰ কাৰণে আমাক অধিকাৰ দিছে সেই অধিকাৰৰ ভিত্তিত আচলতে আমি গণতান্ত্ৰিক সংগ্ৰাম গঢ়ি তুলিব লাগিব ইয়াৰ আৰু কোনো গত্যন্ত নাই লগতে আমি ক'ব বিচাৰিছোঁ অনাগতৰ সময়ত যি আমাৰ নিৰ্বাচন আহি আছে এই নিৰ্বাচনত আচলতে এই কাৰ বলবৎ কৰাৰ সমূচিত প্ৰত্যুত্তৰ দিবৰ কাৰণে আমি সকলো জাতিপ্ৰেমী অসম প্ৰেমীৰ ৰাইজলৈ আমি বিনম্ৰতাই নিবেদন জনাইছোঁ ধন্যবাদ